Thank you.
বন্ধু সকল আমার অতি মৰমৰ ছাত্ৰ ছাত্ৰী সকল আৰু বিশেষকৈ আমাৰ সাংবাদিক সকল মই আজি উপস্থিত থকাৰ বাবে ধন্যবাদ জনাইছোঁ। আজি আমাৰ এই অনুষ্ঠানটো সকলোৰ কাৰণে খুব গুৰুত্বপূৰ্ণ যে আমি যোনজনে আমাৰ ছাত্ৰ ছাত্ৰীগৰাকীয়ে ছাৰ মাক ছোৱালে ডিচিশ্যন পালে সকলক অভিনন্দন জনোৱাৰ কাৰণে আজি এই অনুষ্ঠানটো পতা হৈছে। কিন্তু বিশেষকৈ মই আমাৰ ছাত্ৰ ছাত্ৰীসকলক সেইটোৱে ক'ব বিচাৰিছোঁ যে সেইটো আপোনাৰ জীৱনৰ কাৰণে মানে জাষ্ট এটা ষ্টাৰ্টিং পইণ্ট হিচাপে চাব লাগিব যে এতিয়া আপুনি এটা প্ৰমাণ পাইছে যে হয় আপোনাৰ কিবা পটেঞ্চিয়েল আছে, জীৱনত আপুনি আগবাঢ়িব পাৰিব, কষ্ট কৰিলে ফলটো আপোনালোকে পিছত পাব পাৰিব। মই নিজৰ সকলোকে জনাব বিচাৰিছোঁ যে বা ক'ব বিচাৰিছোঁ যে এইটো জাষ্ট আপোনাৰ জীৱনৰ আৰম্ভণিয়ে হয়, ইয়াৰ পিছত এটা দীঘল সংগ্ৰাম আছে। যদি আপুনি সেই সংগ্ৰাম কৰিব বিচাৰে নিশ্চয় জীৱনত আপুনি ভয়টো পাব। আজিৰ দিনতে যোনজনে আমাৰ ছাত্ৰ ছাত্ৰীসকলে উপস্থিত আছে সকলোকে কহিবলৈ কওঁ যে আজিৰ দিনত যিকোনো ব্যৱস্থা আপোনাৰ হাতত মোবাইল ফোনত আছে সেইটো আমাৰ লগত কাৰো লগত নাছিল। আগতে এনেকুৱা দেখুওৱা গ'ল যে আপোনাৰ গুৱাহাটীত, কলকাতা, দিল্লী, মুম্বাই এনেকুৱা আপোনাৰ চহৰত থকা ল'ৰা ছোৱালীয়ে কিবা ভাল কিতাপ পালে, ভাল নোটছ পালে, ভাল কলেজ পালে, সেইকাৰণে জীৱনত ভাল আপোনাৰ মানে সফল হ'বলৈ সুবিধা পালে। আজিৰ দিনত আমাৰ ইণ্টাৰনেট অহাৰ পাছত, সকলোৰে হাতত মোবাইল ফোন আৰু ইণ্টাৰনেট অহাৰ পাছত কোনো মানুহৰ তেনেকুৱা বেনিফিট নাই। সকলে নিজে নিজে নিজৰ হাতত থকা ফোন বা নিজৰ ঘৰত বা স্কুলত থকা কম্পিউটাৰত যি শিকিব বিচাৰিছে শিকিব পাৰিব। আশা কৰি চাবলৈ সময় তাৰ মাজত কিছু কিছুৱে আশা কৰি চাই আমিও চাইছিলোঁ, কিন্তু মোৰ ল'ৰা ছোৱালীয়েও আশা কৰি চাবলৈ সময় নাপায়। আমি যেতিয়া সন্ধিয়া আকাশলৈ চাওঁ প্ৰথম অৱস্থাত এটা তৰাৰ জোৰ ফুকাচি নেলাগে নহয়, সি ষ্টাৰ্টিং পইণ্ট আৰু সি হৈছে ধ্ৰুৱ তৰা নহয়নে মৰম ছাত্ৰ। তাৰপিছত লাহে লাহে সন্ধিয়া ৰাতিলৈ যায় আৰু বিভিন্ন তৰাৰে গোটেই আকাশখন চাঙি পেলায়, তাৰে কিছুমান তৰা স্পষ্ট, তাৰে কিছুমান অস্পষ্ট। কিন্তু তৰা তৰাই কিছুমান তৰা পোৱালৈকে এনেকৈ এনেকৈ ব্লিং কৰিয়ে থাকে, তাক কিন্তু আমি তৰা হিচাপে স্পষ্টকৈ দেখা নাপাওঁ। এতিয়া তুমি নাইকিয়া হয়, কেতিয়াবা আকৌ উদলি উঠে। অৰ্থাৎ ইয়াৰ কাৰণ এইটোৱে হয় চাগে, বা দুটা কাৰণ থাকিব পাৰে। এবাৰ আমাৰ পৃথিৱীৰ পৰা তাৰ ডিষ্টেঞ্চটো বেছি, তেতিয়া আমি তাক চকুৰে কেতিয়াবা মনো কেতিয়াবা নমনো। আৰু এটা কাৰণ থাকিব পাৰে, দিনত যেনেকৈ ডাৱৰ থাকে ৰাতিও ডাৱৰ থাকে, সেই ডাৱৰে অহা যোৱা কৰাৰ কাৰণে আমি সেই তৰাবোৰ স্পষ্টকৈ দেখা নাপাওঁ, অস্পষ্ট। ধৰি ল'লোঁ এই দুটাই কাৰণ। এতিয়া মোক গালি খোৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকলক যিসকলে ইতিমধ্যে স্কাৰ হিচাপে বহি আছে আমাৰ মাজত নিশ্চয় এটা গেপ হৈছে। এই গেপ দুটা কাৰণ, গেপ মানে আমাৰ মাজত ডিষ্টেঞ্চ হৈছে নহয়নে, এক ডিষ্টেঞ্চ আৰু আনটো ডাৱৰ। বৰ্তমান সমাজখনত এই দুটা কাৰণে বহুত আমনি কৰি থাকে।